আজি কাহিনী সূৰ্যদাৰ সৌসিদিনা যে ঘৈণীয়েকে টাকুৰি ঘূৰাইছিল আৰু আমাক যে গৰমত মাথা চুবাইছিল হয় ঠিক মই তেওঁৰ কথাই কৈছো মই বোলো এতিয়া কেনে পাইছা পত্নী গ'লনে মাকৰ ঘৰলৈ চাপি মই সেইবাবেই কওঁ অসম দেশৰ বিষম কথা আৰু গাভৰু মহিলা ক'ত কেনেদৰে সলনি হয় আপুনিও নাজানিব উদাহৰণ স্বৰূপে নিজেই মন কৰক এয়া এখন দলনি পথাৰ আৰু ইয়াত নানা ৰং বিৰঙৰ খেতি কৰা হৈছে মানে পইচাৰ খেতি আপুনি মই ক'ত বুজি পাম গতিকে মূৰটো তললে কৰি আগুৱাই গৈ থকাই ভাল আৰু এটা শান্তিময় পৰিৱেশৰ সন্ধান কৰো বলক মানে ৰাতিপুৱা একাপ চেনি খাই এজনলৈ ফোন কৰিছিলো বোলো মাথা চাথা বেয়া হৈ আছে ক'ত যাওঁ কি কৰো তেতিয়া তেখেতে ক'লে আমাৰ ঘৰলৈ আহি যা আৰু একাপ চেনি চাহ খাই আমি চেনিজান চাহ বাগিচা ফুৰিব যাম গতিকে কথা মতেই কাম আৰু পৰিৱেশো কিনো চাম এটা লুংলুঙীয়া ৰাস্তা তাতে এটা বাংলো গেটখন মৰা আছে সোমাই যাব নোৱাৰো ৰাতিপুৱা 6 বজাত কোনোবা উঠি আহিব নেকি তাতে আকৌ সেমেকা বতৰ গতিকে মূত্ৰ বিসৰ্জন কৰি অলপমান চৰাই চিৰিকটি অলপমান সেউজীয়া আমেজ লৈ ঘৰমুৱা খবৰ লওঁতেই আহিল নহয় বাৰু আপোনাক আজিলৈ বিন্দাস কে বাই